খবর আপোনালোকৰ আশা কৰো সকলো ভালে আছে ওয়েলকাম ব্যাক টু মাই চ্যানেল মাইনাস ব্লগ আৰু নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিছো আজি আকৌ আজি মোৰ দাদা খুৰু দাদা আৰু বৰ মেৰেজ এনিভাৰ্সৰি প্ৰথম আপোনালোকে গমে পাইছে থাম্বনেইল আৰু টাইটেল চাই পিনে তো কি হৈছিল আমাৰ মানে মোৰ যেতিয়া বিয়া গৈছিল 2021ৰ নৱেম্বৰ মাহত মোৰ বিয়া গৈছিল তাৰ পিছতে 2022ৰ ফেব্ৰুৱাৰী মাহতে মোৰ ডাঙৰ দাদাৰ বিয়া গৈছিল তাৰ পিছতে মাৰ্চ মাহত আকৌ মোৰ সৰু দাদাৰো বিয়া গৈছে একেলগে তিনিখন বিয়া গৈছে আমাৰ তো এনেকুৱা হ'ল এতিয়া মানে হঠাতে হৈ যোৱা নিচিনা হ'ল আৰু দাদাহঁতৰো লাভ মেৰেজ আছিলে যিহেতু কইনা চায়ে থৈ দিছিলে আৰু মোকো উলিয়াই দিলে মায়ে তাৰপিছত আৰু মাও অকণমান অসুখীয়া তো ভাবিলো দাদাহঁতৰো বিয়াখন তাৰমানে সোনকালে পাতিয়ে দিয়া হওক আৰু সেইকাৰণে দাদাৰ বিয়া দুটা দাদাৰো বিয়া একেলগে গুচি গ'ল আমাৰ আৰু এতিয়া প্ৰথম মানে এনিভাৰ্চাৰিটো ডাঙৰ দাদাৰ এনিভাৰ্চাৰিটোতো গ'লে আপোনালোকে যদি মোৰ ভিডিঅ' চাইছে তেনেহ'লে গমে পাইছে আৰু এতিয়া সৰু দাদাৰ এনিভাৰ্চাৰি আজি তো এতিয়া মই ওলাই আহিছোঁ ঘৰৰ পৰা বজাৰ কৰিবৰ কাৰণে মানে বজাৰ মানে কিবা এটা গিফ্ট লৈ লওঁ সিহঁতৰ কাৰণেও দোকানত যাই মেলি চাওঁ কি পাওঁ এয়া তিনিআলি ৰেল গেট পৰি আছে আমাৰ একদম মানে এইটো পৰিবই পৰিব আমি ওলাই আহিলে এইটো তাৰমানে পৰিয়ে থাকে অলপ জাম লাগিছে ৰখি আছোঁ ট্ৰেইনখন আহিছে বাৰু আজি মই ঘৰত যাম বুলি ভাবিছিলোঁ মানে আগবেলাতে যাম বুলি ভাবিছিলোঁ কিন্তু যোৱা নহওঁতে মানে ঘৰৰ পৰা নোলাওঁতে ফোন কৰিলে মোৰ হাজবেণ্ডৰ জেঠিমাৰ ছোৱালীজনীয়ে সিহঁতে আহিব বুলি তো এতিয়া আলহী আহিব যেতিয়া আৰু এতিয়া নাযাওঁ আৰু ঘৰত মই ভাবিছিলোঁ বজাৰ কৰি নি পিনে বাহিৰে বাহিৰে ঘৰত সোমাই যাম আৰু কিন্তু এতিয়া আৰু যোৱা নহ'ব আবেলিকে যাম আৰু ঘৰত তো দেখুৱাই থাকিম ভিডিঅ'টো চাই থাকিব আহিবলৈকে দোকানত আহি পালোঁ আৰু ভাবিলোঁ কি লওঁ তাৰপিছত অসমীয়া গহনা আছে তেতিয়া ভাল লাগিল আৰু যেতিয়া ডাঙৰ বৌক দিছিলোঁ তেতিয়া সৰু বৌ ভাল লগা বুলি কৈছিল আৰু সৰু দাদাৰ কাৰণে এতিয়া যাই আছোঁ সৰু সুৰা কিছুমান বজাৰ আছে তো তাৰ কাৰণে যাই আছোঁ এতিয়া ধুনীয়া জাম লাগিছে গাইজ গোটেই আৰ্মি গাড়ীৰ খোজকাঢ়ি যাই আছোঁ এতিয়া তো গাইজ ঘৰ আহি পালোঁ আৰু মই আহোঁতে মায়ে আটা আদি খানা বনাই দিছে এতিয়া মই বনাই আছোঁ কিন্তু আমাৰ আলহী এতিয়ালৈকে আহিয়ে পোৱা নাই আহে না নাহে তাৰেও গেৰাণ্টি নাই তো যদি আহি পাই দেখুৱাই দিম বাৰু গাইজ ঘৰত যাবৰ কাৰণে ৰেডি হ'লোঁ আলহী আহিয়ে নাপালে মই থকালৈকে আৰু এতিয়া এইফালে 4টা বাজিয়ে গ'ল আৰু মই ৰখিয়ে আছোঁ ইহঁতক আলহীক কিন্তু ইয়াতে এতিয়ালৈকে আহিয়ে পোৱা নাই তো মই এতিয়া যাওঁ আৰু আজি ৰাতি থাকিম তো বেগ চেগ লৈ লৈছোঁ পুৰা এয়া এতিয়া যাওঁ যাই পিনে তাতে দেখুৱাম বাৰু আহি পালোঁ ঘৰত এয়া আমাৰ আজি খানাৰ কাৰণে এইবিলাক বজাৰ কৰি থৈ দিছে তাৰপিছত এইবিলাক বনাব আৰু এইফালে আমাৰ আইতা আৰু হুন চেলাই আছে মামাহঁতৰ আইতা আহিছে দে মা আইতা চাহ একবাৰ হাই কৈ দি তো ৰাতি ইয়াতে খানা খোৱাব খোৱাব আৰু এইবিলাক ডাইনিং টেবুলবিলাক ইয়াতে আনি আনি থৈ আছে বৰ্তমান এইবিলাক ইয়াতে লগাব আৰু ৰাতিৰ কাৰণে তো তলত বনাব চাগে মই এতিয়ালৈকে গমে পোৱা নাই আহিছোঁহে মাত্ৰ ওপৰত আহি গ'লোঁ সেইকাৰণে কি কৰি আছে চাবৰ কাৰণে তো যিখিনি পাৰোঁ দেখুৱাই থাকিম যাৰ এনিভাৰ্চাৰি তাই বেচেৰি কাম কৰি আছে বেচেৰিক আজি কামত লগাই দিছে আৰু ইফালে ময়ো অলপমান হেল্প কৰি দিলোঁ মা আৰু আইতাক আদা নহৰু চেলাই দিলোঁ অকণমান গিফ্টটোতো দি দিলোঁ এতিয়া এতিয়া আনবক্সিংটো হৈ আছে কি পেকিং কৰি দিছে একদম সৰু গিফ্ট এইটো তোৰ কাৰণে আৰু এইটো বৌৰ কাৰণে এইটো তই পিন্ধাক লাগি দিছো এইটো বৌক লাগি দিছো হেপী এনিভাৰ্চাৰি ভাল লাগছে না অলপ পইচা দিব লাগে ভিতৰত পইচা পইচা নাই ৰাইজে কাম কৰি আছে আমাৰ ডাঙৰ বৌ আহি পেলাক এতিয়া তাইকো লগাই দিছো কামত
লেমা লাইটা আর এফালে আমার আপিয়েতা আছে না নুঠে বলে হে আর এফালে আমার খুড়াই পুরা খানা বনাইছে গাইজ আমার এটু খুড়া মোর বিয়াত রান্ধিছিল খানা আপনারা বিয়াত তো দেখাই নহল এতিয়া দেখাই দিছো এটু খুড়া আমার মোর বিয়াত খানা রান্ধিছিল আর এবার দাদা আকো মাতিছে আজি ফ্রিতে রান্ধি দিছে আমাক দিছে আমাক টেস্টি হব না মোর বিয়াত সবাই কছিল নহয় খানা ভালো হবে বলি আজিও খানা ভালো হবে না খুড়া ये बड़ी अच्छी बात कही आप या मांस बने से आरु की पुलाव रेडी पहले मांस आरु आमार आज मेन मानु तो उलेसिल ए रेडी जा मोर घरी तो पिंदा आरु साप दादा ते गिफ्ट दिसे एनिवर्सरी एतु लॉकेट सुनिया लागिसे तिया तुमक सुनिया आरु एतु माइना दिसे এইটো মই দিছোঁ তাই পিন্ধি লৈছে আৰু এইটো পিন্ধো তাই এই আমাৰ কইনা ৰেডি কাপোৰ কোনে দিছে কওক এইটো মাৰ কাপোৰযোৰ মাৰ এইটো মাইনা অ আৰু এইটো হাজবেণ্ড অ তো গাইজ এবিলাক সাক ৰেডি কৰি থৈ দিছে পুৰা আমাৰ মায়ে অলপমান নিৰীক্ষণ কৰিব আহিছে ভালকে কৰিছেনে নাই বস্তুখিনি তো গাইজ রেডি হয়ে গলো আজির গধূলির পার্টির কারণে শাড়ি এখন পিঁধি লৈছো একদম সিম্পল শাড়ি এখন তো আলহীও আহিছে কিছু কিছু দেখুয়া থাকিব আপনার চাই ভিডিওটো আমার জেঠিমা আহিছে যে আমার বর জেঠিমা এইটু আন্দার পড়ি আছে বর জেঠিমা চাই না এইফালে বৌৰ ভণ্টিহঁতে অকণমান ডেকৰেট কৰিছে বেকগ্ৰাউণ্ডত দপৌ আৰু দাদাৰ কিছুমান ফটো লগাই দিছে সিহঁতে বহুত ধুনীয়াকৈ কৰিছিল সিহঁতে এইখিনি আৰু এয়া কেক কটাৰ আগে আগে অকণমান ফটো ছেশ্যন হৈ আছে আৰু মই সকলোকে অকণমান দেখুৱাই দিছোঁ বাৰু এয়া কেক কাটিছে जनता माफ नहीं करेगी আমার দেউতাই মাংস বাকি আছে মাংস বিলাই আছে মানে মাংস কি গুড়ি আছে ভাগে আছে অনামিকা আমার ট্যাঙ্কি খালি করে দিলাম এতে
Guys, এতিয়া ৰাতি 11টা বাজি গল আৰু গুটেখিনি মানুহে খাই বৈ গল মোৰ কি হল খোৱা ভিডিওটো কৰিবই ৰৈ গল কাৰণ মই মানে অলপ ব্যস্ত আছিলোঁ এই কাৰণে মানে পাহৰিয়ে গলো খোৱা ভিডিওটো কৰিব কাৰণে তো জিয়ে নহওক ভিডিওটো চাই আপোনালোকে কেনেকুৱা পাইছে জনাব আজি ভিডিওটো ইয়াতে শেষ কৰো আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাইছে যদি ভাল পাইছে তেনে লাইক কমেন্ট শেয়ার কৰি দিব আৰু আজিলৈ আইছো বাই বাই